দুপৰীয়াৰ ভাতটো বনাই থবি আৰু ভাতবোৰ হটকেছত থৈ দিবি নহলে সদায় অফিচৰ পৰা আহি ঠাণ্ডা ভাত খাব লাগে আৰু ভাত খোৱা সময়তে একেবাৰে তই ছালাড আৰু অমলেটটো বনাই দিবি হয় বাইদেউ এক ছেকেণ্ড ৰবাচোন মই তোমাক আকৌ ফোন কৰি আছো এইজনী কলে গ'ল মোক বিপদত পেলাব যেন লাগিছে ইমান অসভ্য ছোৱালী এজনী ৰ'ব অলপ মানসিকতা সলনি কৰক চাৰি বেৰৰ মাজত কেৱল আমাক সোমাই থাকিব নিদিব আমাৰো অধিকাৰ আছে আমিও আমাৰ নিজৰ ভৰিত থিয় হ'ব বিচাৰোঁ আমাক সহায় কৰিবলৈ আমাক স্বাৱলম্বী কৰি তুলিবলৈ উই ফৰ ইউনিষ্টা এন জি অ' এতিয়াও আছে